প্রলয়ংকারী বান আর এই প্রলয়ংকারী বানপানীর মাজত আবদ্ধ হয়েছে এখন ট্যাঙ্কার এই ট্যাঙ্কারখনত এগৰাকী চালক আছে যিকোনো মুহূৰ্তত বানপানীয়ে এই চালকগৰাকীক উটুৱাই লৈ যাব পাৰে কিয়নো প্ৰতিটো মুহূৰ্ততে বৃদ্ধি পাইছে জলস্তৰ এই চালকগৰাকীক উদ্ধাৰ কৰাৰ বাবে লৈ অহা হৈছে এখন হেলিকপ্টাৰ পাইলটে ক্ৰমান্বয়ে হেলিকপ্টাৰখন নমাই আনিছে লাহে লাহে হেলিকপ্টাৰখন ওচৰ চাপি গৈছে টেংকাৰখনলৈ আৰু এই চালকগৰাকীক এইদৰে অৱশেষত উদ্ধাৰ কৰা হৈছে চালকগৰাকীক উদ্ধাৰ কৰি লৈ গৈছে হেলিকপ্টাৰখনে আৰু তলত যদি আপুনি চাই কেৱল পানী আৰু পানী এই দৃশ্য হৈছে কেনিয়াৰ আফ্ৰিকাৰ কেইবাখনো দিশত বৰ্তমান সময়ত বানপানীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু ছঘণ্টা ধৰি এই চালকগৰাকী এইদৰে পানীৰ মাজত আবদ্ধ হৈ আছিল গালানা কুলালু অভয়াৰণ্যৰ এয়া দৃশ্যাংশ উদ্ধাৰ অভিযানৰ এই দৃশ্য বন্দী হ'ল কেমেৰাত কেৱল যে কেনিয়াতে নহয় আফ্ৰিকাৰ কেইবাটাও প্ৰান্তত এতিয়া বানৰ ভয়াৱহ ৰূপ এই দৃশ্য হৈছে আকৌ ছোমালিয়া সোমালিয়াত ফ্লেশ ফ্লাডে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু দোকানৰ সৈতে বানত উটি গৈছে এজন ব্যক্তি ইফালে ৰাৱাণ্ডাতো বানৰ একেই পৰিৱেশ ৰাৱাণ্ডাৰ কেইবাটাও প্ৰান্তত বৰ্তমান সময়ত ফ্লেশ ফ্লাডে প্ৰলয়ংকাৰী ৰূপ ধাৰণ কৰিছে কেৱল যে আফ্ৰিকাতেই বানৰ প্ৰলয়ংকাৰী ৰূপ এনেকুৱা নহয় ইণ্ডোনেছিয়াতো বানপানীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কিছুদিন পূৰ্বে ইণ্ডোনেছিয়াত মুখলধাৰ বৰষুণ হৈছিল ইয়াৰ পিছতে ফেনে ফুটুকাৰে বাঢ়ি আহিছিল পাহাৰীয়া নৈসমূহ ঘৰ দুৱাৰ এই বানত ডুব যোৱাৰ লগতে এই বানত উটি আহিছে এখন গাড়ী আৰু দৃশ্য বন্দী হৈছে কেমেৰাত বিশ্বৰ বিভিন্ন প্ৰান্তত এতিয়া এইদৰে বানপানীয়ে লৈছে প্ৰলয়ংকাৰী ৰূপ আৰু ইয়াৰ অন্যতম কাৰণ হৈছে জলবায়ু পৰিৱৰ্তন প্ৰকৃতিৰ ওপৰত মানৱ জাতিয়ে চলোৱা নিৰ্যাতনৰে যেন কুফল ভোগ কৰিবলগীয়া হৈছে মানৱ সমাজে আৰু এই দৃশ্যসমূহে তাকেই যেন পুনৰবাৰ প্ৰমাণ কৰিছে ব্যুৰো ৰিপৰ্ট অসম লাইভ 24 ada orangnya ini dia nih kamu bil